আজি ব্লগটো আচলতে একেবাৰে ঘৰুৱা। কালি মোৰ ভাইটি আহিছে। সি বহুদিনৰ মূৰত আহিছে আমাৰ ছজনী বাই ভনীৰ পিছত, একেবাৰে সৰু আমাৰ ভাইটিটো, সি ছজনী ছোৱালীৰ পিছত। সেইকাৰণে বাইদেউৰ বাহিৰে মই বাকীকেইজনীক মানে কওঁ আৰু মোৰ সতে বোলে আমাৰ ভাইটিক সবেই ধন্যবাদ জনাই থাকিবি দেই। সি কিন্তু দুই নম্বৰতে অহা হতেন আমাৰ গোটেইকেইজনীয়ে পৃথিৱীলৈ অহা নাছিল হ'লহেঁতেন, তাৰ কাৰণেহে আমি আহিব পালোঁ। আৰু সেইকাৰণে সি আমাৰ মানে বৰ মৰমৰ। সেইকাৰণে সি ইমানেই সৰু হৈ আছে যে কিবা এটা অসুবিধা পালে সি এতিয়াও আহি বাইকহঁতৰ আচলৰ তলত লুকায়হি। আৰু কালি দুপৰীয়া সময়ত পালেহি, সি আকৌ কালি দেউতা ঢুকুৱাবৰ কাৰণে দিনত মাছ মাংস নাখায়, নিৰামিষ খায়। দুপৰীয়া সময়ত তাৰ কাৰণে নিৰামিষকে বনালোঁ আৰু গধূলা পোলাও মাংস আৰু কিবাকিবি বনালোঁ, কিন্তু সেইখিনি ভিডিঅ'হে কৰা নহ'ল সি অহা উৎপাততে। আবেলি সময়ত সি অকণ মোৰ ল'ৰাটোৰ লগত ফুৰিবলৈও গ'ল, গৈ আজি সি সেয়া যাবলৈ ওলাইছে। যোৱা সময়ত সেই মাইলৈ সৰু সুৰাকৈ ঘবাৰীতে হোৱা ড্ৰেগন ফ্ৰুট, অমৰা আৰু ভণ্টি ছোৱালীজনীয়ে বোলে আচাৰ খাই ভাল পায়, সেই আচাৰ অকণ এনেকৈ টোপোলা বান্ধি পেলাই মাইলৈ দি পঠিয়াইছোঁ। লগতে সি চাগে ভিডিঅ'টো চালে খঙেই উঠিব, তথাপি মই কথা এটা কওঁ, আমাৰ ভাইটিটোলৈ আপোনালোকে পাৰিলে ছোৱালী এজনী চাবচোন, তাৰ নাম হ'ল সিদ্ধাৰ্থ শংকৰ শৰ্মা। তাৰ বিয়াখন হোৱা নাই, তাৰ বিয়াখন হ'লেই ধৰক আমাৰো বাই ভনী গোটেইকেইজনী বিয়া হ'ল, মাও এতিয়া বয়স হৈ আহিছে লাহে লাহে, এতিয়া বোৱাৰীজনী লাগে আৰু। সি তেনেকৈ ক'তো চায়ো থোৱা নাই, সেইকাৰণে ক'লোঁ সি ভিডিঅ'টো চালে চাগে তাক খঙেই উঠিব, তথাপিও ক'লোঁ আপোনালোকক। আৰু বাকীখিনি আজিলৈ ইমানতে সামৰোঁ, এই সি যাবলৈ ওলাইছে, মই তাক পঠিয়াই লওঁ, ধন্যবাদ।